বিশ্ববিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী আসলতে জুয়ানিখা 9 তারিখ বৃহস্পতিবারে আমার নারেঙ্গী উচ্চ বিদ্যালয়ত চুরি কার্য সংঘটিত হয়। চুরে সময় আমার কম্পিউটার ল্যাবর বিভিন্ন ধরনের সা সামগ্রীবিলাক লুটপাট করেছে, লগতে চারিটা কম্পিউটার তেওঁলোকে লৈ যায়, ফেন আর মটর এখিনি তেওঁলোকে লৈ যায়, আর এটা মটর আমার নিবনারী স্কুলের চৌহদতে পেলাই থৈ গৈছে, লগতে তেওঁলোকর স্যান্ডেল অন্যান্য সামগ্রীও তেওঁলোকে রাতে এৰি থৈ যায়। আরক্ষীলে আমি খবর দিছো তেখেতলোক এতিয়া আহি আছে, আমি এজাহারও দিম। আচ্ছা বাইদেউ, যিহেতুকে মূল যিটো ৰাজপথ, ৰাজপথৰ সমীপতে স্কুলখন, হয়, তাৰোপৰি নাৰেঙ্গী যি এল পি স্কুল আছে, এল পি স্কুলত বিগত কেইবাদিন ধৰি সংঘটিত হৈ আছে, হয়, তাৰপিছত এনেকুৱা এটা ঘটনা কি ক'ব আপুনি? কি হ'ব, আচল কথা ছিকিউৰিটিও আহিব লাগে, লগতে আমাৰ স্কুলবিলাকত নাইট চকীদাৰ অভাৱ, নাইট চকীদাৰ এজন যদি থাকে তেতিয়াহ'লে স্কুলত এনেকুৱা ধৰণৰ চুৰি কাৰ্য সংঘটিত নহয়। এজনেই চকীদাৰ যেতিয়া আমাৰ তেওঁ ৰাতিপুৱা 7টা বজাত আহিছে তেতিয়াহে গম পোৱা গৈছে যে আমাৰ ৰাতিৰ এনেকুৱা এটা কাণ্ড সংঘটিত হৈছে। আমিতো সময়ে সময়ে তেখেতলোকক আমি ইনফৰ্মেশ্যন দিওঁ, এতিয়া ৰাতি বা কেনেকুৱা ধৰণৰ আহে তেওঁটো আমি গম নাপাওঁ, কিন্তু যদি আহিলেহেঁতেন তেতিয়াহ'লেতো এনেকুৱা কাৰ্য সংঘটিত নহ'লেহেঁতেন। এইটো বিদ্যালয়ৰ বহুতে ক্ষতি, আমাৰ গভৰ্ণমেণ্ট স্কুলৰ এবাৰে এটা বস্তু কিনিবলৈ অভাৱ, য'ত নেকি আমি ইলেক্ট্ৰিচিটি বিল দিবও পৰা নাযায়, তেনেকুৱা এখন স্কুলত যদি আমাৰ কম্পিউটাৰ 4টা লৈ যায়, প্ৰিণ্টাৰ গৈছে গোটেই সামগ্ৰীখিনি, তেতিয়াহ'লে আমি এইখিনি ক'ৰ পৰা পূৰণ কৰিম? আমাৰ ছাত্ৰ ছাত্ৰীসকলে কেনেকৈ, আমাৰ কম্পিউটাৰ ষ্টুডেণ্টৰ সংখ্যাই বহুত আছে, কম্পিউটাৰ আমাৰ লেটাৰ মাৰ্কছো পায়, এতিয়া কম্পিউটাৰখিনি লৈ যোৱাৰ ফলত আমাৰ ছাত্ৰ ছাত্ৰী বহুতো ক্ষতি হ'ব, তেওঁলোকে শৈক্ষিক দিশত কিমানখিনি পিছুৱাহিব, আৰু এইখিনি আমি অভাৱ ক'ৰ পৰা পূৰণ কৰিম, কেনেকৈ কৰিম?